হেল্ল' হেল্ল' এভৰিৱান, ৱেলকাম টু সত্যাছ কিচেন। অসমীয়া পাকঘৰলৈ সকলোকে আদৰণি জনাইছোঁ। আজি এটা বহুত হেল্ডি ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ কাৰণে। ৱেইট লছৰ সবচে বেষ্ট ডায়েট হৈছে ভেজিটেবল ডায়েট, নহয়নে? ই শৰীৰটোক সতেজ কৰি ৰখাৰ লগতে টক্সিনবোৰো বাহিৰলৈ উলিয়াই নিয়াত সহায় কৰে। এইটো মোৰ বহুত ফেভৰেট ডিছ হয় আৰু এই ডিছটো আপোনালোকে লাঞ্চত ভাতৰ লগত খাব পাৰে, নহ'লে অকলে এই ডিছটোকে ডিনাৰ হিচাপে খাব পাৰে। তো চলিয়ে শুরু কৰতে হ্যাঁ। ইয়াত লাগিব ভেজিটেবলস আর আপুনি আপনার মন পছন্দ যিকোনো ভেজিটেবল ইউজ কৰিব পাৰে। ইয়াত মই ইয়াত লৈছোঁ ব্রকলি আৰু কলিফ্লাওয়ার, গাজর লৈছোঁ যিখিনি মই দীঘল দীঘলকে কাটি লৈছোঁ, আলু সৰু সৰুকে কাটি লৈছোঁ আৰু পটল লৈছোঁ যাৰ মই গুটিবোৰ আঁতৰাই দিছোঁ বুঢ়া কাৰণে, আৰু ছালখনো অলপ চুচি লৈছোঁ, আৰু লৈছোঁ ফ্রেঞ্চ বিন আৰু মিঠা আলু কেইটুকুৰামানো লৈছোঁ। ই ছালাডটোত এটা বেলেগ এটা টেষ্ট দিয়ে যিটো নেকি খাই বহুত ভাল লাগে। অলপ গ্ৰীণ বেল পেপাৰ আৰু ৰেড বেল পেপাৰো লৈছোঁ। চ' এয়াই মই ভেজিটেবলবোৰ লৈছোঁ। ভেজিটেবলবোৰ যিহেতু মই ষ্টিম কৰিম সেইকাৰণে বেছি ডাঙৰ পিচ কৰা নাই, নহ'লে সববোৰ একেলগে নিসিজিব। ভেজিটেবলখিনি ষ্টিম কৰিবৰ কাৰণে এখন কেৰাহীত দুকাপ পানী দিছোঁ। মই ইয়াত ষ্টিমিং প্লেট ইউজ কৰিছোঁ। এনেকুৱা ষ্টিমাৰ বহুত ভাল হয়, ই যিকোনো পাত্ৰতে জোখমতে সোমাই যায়, একেবাৰে দেখিবলৈ এলিয়েন শিপখনৰ নিচিনা লাগিছে, নহয় না? এতিয়া ইয়াত পাচলিখিনি দি দিছোঁ। পাচলিবোৰ পানীত ডুবাই বইল কৰাতকৈ যদি ষ্টিম কৰে তেতিয়া খাবলৈ বেছি ভাল হয়, কাৰণ ইয়াৰ ক্ৰাঞ্চিনেছটো থাকি যায় তেতিয়া, লগতে ইয়াৰ ভিটামিনবোৰো পানীত মিলি নগৈ পাচলিবোৰতে থাকে। ৰেড আৰু গ্ৰীণ বেল পেপাৰখিনি মই পাছত দিম, কাৰণ এইখিনি সিজিবলৈ বেছি টাইম নালাগে। এতিয়া এটা গোটা নহৰু দিছোঁ, এইটো এই ভেজিটেবলখিনিৰ লগত একেলগে ষ্টিম হ'বলৈ দিম। এতিয়া ঢাকন লগাই এইখিনি মিডিয়াম ফ্লেমত 15-20 মিনিটমানৰ কাৰণে সিজিব দিম। একজেক্টলি 20 মিনিটৰ পাছত মই এই ঢাকনখন আঁতৰাইছোঁ। এডাল খৰিকালৈ মই খুচি চাইছোঁ মোৰ পাচলিবোৰ সিজিছেনে নাই। যা একদম ধুনীয়াকৈ সিজি গৈছে, যদি নিসিজে কেনেবাকৈ তেতিয়াহ'লে আৰু অকণমান দেৰি এনেকৈ ষ্টিমত ৰাখি দিব। এতিয়া এই নহৰুটো মই উলিয়াই আনিছোঁ। এই নহৰুটোৰ লগত মই কি কৰিম আহক দেখুৱাওঁ। অ' তাৰ আগতে বেল পেপাৰখিনি দি ঢাকনখন লগাই দিব, সেইখিনি ইয়াৰ গাপতে সিজি যাব, গেছ জ্বলাব নালাগে। সিজোৱা নহৰুটোৰ মই বাকলিখিনি গুচাই ল'লোঁ আৰু লৈছোঁ অলপমান ধনিয়া। এই জলকীয়াটো তামাম জ্বলা হয় সেইকাৰণে মই এটাই লৈছোঁ, আপোনালোকে সোৱাদ অনুসৰি লৈ ল'ব। এতিয়া এটা গ্ৰাইণ্ডাৰত এইখিনি দি লৈছোঁ। আৰু দিছোঁ সোৱাদ অনুসৰি নিমখ, আৰু দিছোঁ এক্সট্ৰা ভাৰ্জিন অলিভ অইল, ইয়াৰ মই 4 টেবুল চামুচমান দিছোঁ। এতিয়া এইখিনি ভালকৈ গ্ৰাইণ্ড কৰি ল'ম। এইখিনি গ্ৰাইণ্ড কৰোঁতে অকণো পানী এড নকৰিব, নহ'লে খাবলৈ বেয়া হ'ব। এতিয়া এটা ডাঙৰ মিক্সিং বাউল লৈ লৈছোঁ। এতিয়া ইয়াত পাচলিখিনি আৰু ড্ৰেছিংখিনি দি ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু এয়া ষ্টিম ভেজিটেবল ছালাড ৰেডি হৈ গ'ল। খাবলৈ বহুত ভাল লাগে এই ছালাড, আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাব। আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন, আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰে যেন। তেতিয়ালৈ আজিলৈ আহিছোঁ, নমস্কাৰ।